taking selfie lo su. Bella, good morning guys. Thanda kenu apna laga. মোটো বেয়া ঠান্ডা লাগিছে দে ভাই, এতিয়া উঠিছোঁ 8 বাজিয়ে গ'ল আৰু মোক ধৰা নাই, ডুমুৱে আৰু। আজি বুধবাৰ আৰু 29 তাৰিখ, আজি সৰস্বতী পূজাও আৰু সৰস্বতী পূজাৰ সকলোলৈ মোৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি আপোনাক কলেজলৈ ওলাই যাব লাগিব, ওলাই গৈ কলেজৰ পৰিৱেশটো চাম আৰু মই যোনখন নিজত মই পঢ়িছিলোঁ তাকে অলপ নিজে গ'লে ভাল লাগে আৰু এপাক সৰস্বতী পূজা দিনাখন। কিন্তু আৰু মই পূজা নকৰোঁ, তথাপিও মই যাওঁ বাৰু পৰিৱেশটোকে চাবলৈ, লগৰ সমনীয়াৰ লগত অলপমান ফূৰ্তি ফাৰ্তা কৰিবলৈ। তো মুখখন ধুই লওঁ। আজি ভিডিঅ'টো কেনন ডিজিটেল কেমেৰাত কৰিম আৰু কেনেকুৱা ফটো কোৱালিটি আৰু ভইচ কোৱালিটি আপোনালোকে ক'ব বুলি আশা কৰিলোঁ। আৰু ট্ৰাইপডডালৰ বিষয়ে ক'ব, ট্ৰাইপডডাল কেনেকুৱা লাগিছে তাৰমানে আজি গোটেই ভিডিঅ'টো এইটো হ'ব। কিন্তু ইয়াৰ বেটেৰীটো অলপ বেয়া আছে, কিন্তু বেটেৰীটো অৰ্ডাৰ দিয়া হৈ গ'ল, 6 তাৰিখে এফালে যাবলগীয়া আছে, সেইটো কাৰণে বেটেৰীটো অৰ্ডাৰ দিলোঁ আৰু এইটো ইউজ কৰিম বুলি ভাবিছোঁ। কেমেৰাটো পুৰণা হয়, কেনন ডিজিটেল কেমেৰা, পাঁচটা বনাই কে পাঁচটা কি ইমান বগা বগা দিলে জাল বগা হ'লনে নালাগে একো পিন্ধা নাই, তাৰপিছত জোতাযোৰ পিন্ধি লওঁ। মই ওলাই গ'লোঁ, এইখনতে যাব লাগিব মই এতিয়া, ব'লক তেতিয়াহ'লে গৈ থাকোঁ। কেইটা বাজিলে চাই, 1 বাজিবলৈ 20 মিনিট আছে, একো নাই, ঘণ্টে সময়ে থাকিম তাত, বেছি দেৰি নাথাকোঁ। কফিৰ চলো আৰু ভাইটি এটা যাম বুলি কৈছে, তাৰ ওচৰলৈ গৈ লওঁ, সি যায় নাযায় যায় নাযায় সুধি আহোঁগৈ, গ'লে মানেতো লগতে যাম বাৰু। আৰু অকলে যাব লাগিব, উপায় নাই, যে কি নহওক গৈ থাকোঁ তেতিয়াহ'লে। চলা তই চলা একদম, মই চব লগালোঁ, বহিব পাম নে কৃষ্ণ, উঠিব পৰা নাই, চলো ঐ তই যাবি নেকি মিলা থাক তেতিয়াহ'লে। বেছিকৈ নালাগে আৰু খুব বেছি কিমান আধা ঘণ্টা পোন্ধৰ মিনিটতে আমি পাই যামগৈ কলেজ।
কিছুমান পাৰদৰ্শী গুণ আছে, যথেষ্ট মেমৰি কেপাচিটি বেছি, বহুত বেছি কিছুমান নাম ৰাখি পায়, ভাল এটা মোৰ মানে প্ৰিয় চুজন আছিলে। এইবাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ত ৰাজনীতি বিজ্ঞান বিভাগত অধ্যয়ন কৰি আছে আৰু তেখেতৰ আজি দিনটোত আমি বৰহাট কলেজত তেওঁক লগ পাই যথেষ্ট আনন্দিত হৈছোঁ। সুদূৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি সৰস্বতী পূজাত ত্যাগ কৰি যে মহাবিদ্যালয়ৰ সৰস্বতী পূজালৈ আহিছে তাৰ বাবে তেখেতক বিশেষভাৱে ধন্যবাদ জনাইছোঁ। আৰু আমাৰ প্ৰতি যিটো মৰম চেনেহ শ্ৰদ্ধা এইখিনি যে তেওঁ আজিও অটুট আছে তাৰ আমি যথেষ্ট গৌৰৱ বোধ কৰিছোঁ এজন শিক্ষক হিচাপে। আৰু তেওঁৰ জীৱনৰ উত্তৰ উত্তৰ কামনা কৰিছোঁ, ভৱিষ্যতে ভাল এজন সুস্থ দেশৰ সুস্থ নাগৰিক হওক তাতে কামনা কৰিছোঁ। ধন্যবাদ। আৰু সেইটো কাৰণে ময়ো মানে এই স্কুলখন কলেজখনৰ কিছু স্মৃতি ৰাখি যাবৰ কাৰণে মই মানে এই ভিডিঅ'টো কৰিবলৈ বাধ্য হ'লোঁ আজি, আৰু ভিডিঅ'টো আগবঢ়াই লৈ যাম এনেদৰে এনেদৰেই আৰু আমাৰ কলেজখনৰ দৃশ্যসমূহ দেখাবলৈ দেখাবলৈ চেষ্টা কৰিম। কেন মানে আমাৰ কেম্পাছ কেনেকুৱা আছিলে, আমাৰ ৰুম কোনটো আছিলে, সেয়াও দেখাবলৈ চেষ্টা কৰিম আপোনালোকক। আৰু এই মনোৰম দৃশ্যৰ আজি উপভোগ কৰিবৰ কাৰণে আহিছোঁ আচলতে, আৰু পাছতো যাতে মই চাব পাৰোঁ আমাৰ কলেজখনৰ কেনেকুৱা সৰস্বতী পূজা কেনেকৈ আয়োজন কৰিছে তাৰ কিছু আভাস আপোনালোকক দিম, আৰু ময়ো ভৱিষ্যতলৈ চাবলৈ চেষ্টা কৰিম। তাৰপিছত আৰু বিশেষ স্পেচিয়েল নাই একে আৰু সৰস্বতী পূজা বুলি ক'লে এইটো চেলফিটোৱে স্পেচিয়েল ন আমাৰ কাৰণে। এনেই মানে পূজা কৰা হ'ল নাই? কৰিলোঁ কৰিলোঁ তাই কৰিলে তই কৰিলি কোনোবাজনী লগত নাহিলে চাগে দুখ পাইছে কাৰণ তাই ওলাব নোৱাৰিলে আজি সৰস্বতী পূজা বুলি। অলপ নিজৰ ৰুমকেইটা চাবলৈ যাওঁ। এতিয়া আমি আগতে য'ত ক্লাছ কৰিছিলোঁ তাত এপাকটো সোমাই আহিব লাগিব, এবাৰ ৰুমকেইটাটো চাই আহিব লাগিব আমি কেনেকুৱা হৈছে ৰুমকেইটা বৰ্তমান চাওঁগৈ আৰু নেকি। আমি ফাৰ্ষ্ট আৰু ছেকেণ্ড ছেম এই তাত পঢ়িছিলোঁ হা, আৰু থাৰ্ড ছেম আৰু ফৰ্থ ছেমটো এই দিছিলোঁ এই সাত নম্বৰ ৰুমত আমি
থার্ড আর ফোর্থ সেম আর ফিফথ আর সিক্স সেমিস্টার হলে আমার এই যে রুমে এটা বর্তমান গিয়ে আছো এই রুম এই রুম তো আমার হেক হেক আছে এই রুম এই রুমটোতে আমার বহু স্মৃতি জড়িত হয়ে আছে কিন্তু তলা মাছ হে বড় বেয়া বেয়া দিন দে রুম নম্বর নাইন রুম নম্বর নাইনটি হচ্ছে আমার লাস্ট লাস্ট রুম আছে এই রুমতে আমার যে সপন দেখি ন কিন্তু সদায় ঘর থাকি যাব আমার এই রুমটো এই বহিব কি আদা দিল কি আমি ক্লাস করল আর এই গলি রয়ে আমি সদায় আমি বেঞ্চ মারি লো বেঞ্চ মারি পুরা আমি আড্ডা দিয়াতে থাকো I just can't let you go Lord knows that I've tried to You said I was the only one No one likes being lied to You made this mess and left me with the pieces Now I wanna burn all the bridges between us গোহার হাই সেকেন্ডারি আমি এপাক দি দিম গোটে এপাক চাই দিম কেনা হয় পরিবেশ হায়ার সেকেন্ডারি এপাক দি দিম আমি এটা পঢ়া যিহেতু ইয়াত এপাক নাহিলেতো আধৰুৱা হৈ যাব আৰু সৰস্বতী পূজাটো চ' ইয়াত এপাক দিব লাগিব ইয়াত এপাক দি আহিহে আজি ভিডিঅ'টো হেক কৰি দিলে হৈছে I've been stuck on memory But it's not like I need it And you may have some history But we don't have to repeat it Sir, what is it? Video, recording video আমি এটা কি কম মনে আছে না এবার এবার আমি আড্ডা দিছিলো আচলতে এইযোৰ জামুক গছ হয় আৰু ইয়াত জামুকবোৰ একদম পুৰা লেতেৰা হৈ থাকে এবছৰে দেখোন এই নহতে আমি খালি এতিয়া মোটে গোন্ধ ইয়াত মতি পাওঁ আৰু ইয়াত ৰখি থাকোঁ আমি এইডোখৰ ৰখি থাকোঁ তোমাৰ ক্লাছ ৰুম এইডোখৰ আছিলে ন এই ৰুম নম্বৰ টেন তিনি নম্বৰ আমি কিমান পইচা কথা আমি মোৰ পিছফালৰ ঘৰ তিনি অঁ আমি চাৰি নম্বৰখনত বহিছোঁ চাই লওক এই ইয়াৰ কিনাৰফালে চাৰি নম্বৰখনত বহিছিলোঁ আমি চাৰি নম্বৰখনত ইয়াৰ লগতো বহুতো স্মৃতি জড়িত হৈ আছে বৰা হাঁহখিনিৰ লগত বৰ্তমান ইয়াত বেছি দেৰি নেৰাও ঘৰতে সময় ইয়াতে অকণমান থাকিম বুলি যাবগৈ লাগিব গুৱাহাট কলেজৰ পৰা আহি পিনে হায়াৰ ছেকেণ্ডেৰী পৰা আহি পিনে গুৱাহাটত অনুষ্ঠিত হোৱা বাণিজ্য মেলা পালোহি আৰু গুৱাহাট কলেজ আৰু গুৱাহাট হায়াৰ ছেকেণ্ডেৰীত ভিডিঅ'টো হেক কৰা নহ'ল আৰু এই বাণিজ্য মেলাৰ পৰা আজি ভিডিঅ'টো হেক কৰিম বুলি ভাবিছোঁ এই বাণিজ্য মেলাৰ ভিডিঅ'টো বেলেগকৈ বনাম বেলেগ এদিনা আহিম বনাবলৈ আজি সৰস্বতী পূজাতে সীমাবদ্ধতাক ব্লগটো তো আজি ভিডিঅ'টো ইয়াতে হেক কৰিছোঁ কি পালে কি দেখিলে নাজানো যিখিনি পাৰিলোঁ দেখাবলৈ চেষ্টা কৰিলোঁ তো মোৰ চেনেলটো ভাল পালে মানে ছাবস্ক্ৰাইব কৰিব আৰু ছাবস্ক্ৰাইব কৰিলে ওচৰতে থকা বেল আইকন টিপিবলৈ নেপাহৰিব তো এনেধৰণে ভিডিঅ' পাই থাকিব আপোনালোকে হ'ব তেতিয়াহ'লে ইয়াতে আজি ভিডিঅ'টো হেক কৰিছোঁ ধন্যবাদ জয় আই অসম বৈ ৰাখো আঙ্গ বৈ